বিধংসী বানৰ কবলত পৰিছে ব্ৰাজিলৰ ৰিও ডি জেনেৰিও দেখনত হোৱা প্ৰলয়ংকাৰী বানত এই মুহূৰ্তলৈকে 58 জন লোকৰ মৃত্যু হোৱাৰ কথা প্ৰকাশ কৰিছে দেখনৰ সংবাদ প্ৰতিষ্ঠানে প্ৰলয়ংকাৰী বান আৰু ভূমিস্খলনত গৃহহাৰা হৈছে 300ৰো অধিক লোক দেখনত এতিয়াও কেবা শতাধিক লোক সন্ধানহীন হৈ থকাৰ বাতৰি পোৱা গৈছে নেৰা নেপেৰাকৈ হোৱা বৰষুণৰ ফলত বানপানী কবলত পৰে দেখন ব্ৰাজিলৰ ৰিও ডি জেনেৰিও চহৰখন সম্পূৰ্ণৰূপে বানৰ কবলত পৰিছে বানৰ সমান্তৰালভাৱে হোৱা ভূমিস্খলনত পোত গৈছে সহস্ৰাধিক ঘৰ ঘটনাস্থলে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে সমগ্ৰ চহৰখনতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে Os caras estão muito confusos, na moral. Mano, carro vazio, mané, sendo arrastado. Olha isso, viado. Vai parar outro carro lá agora, fodeu. Meu Deus do céu. Olha lá, outra mulher ali. Ai, duas. Meu Deus do céu. Para logo. Meu Deus do céu. Pra que essa porra sai de casa, cara? Pra que essa mulher? Tem quatro pessoas. Eu ainda pensei em ir embora cedo, cara. Caralho, viado. Agora ficou... Mano, mané. দুধনৈত পুনৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত নিহত হৈছে এজন যুৱক মৃত যুৱক